আজিৰ টপিকটো হ'ল এপিএছচি পাছ কৰিলে আপুনি কি কি পষ্টত বা কি কি চাৰ্ভিছত চাকৰি পাব, ঠিক আছে? আৰু কোনটো পষ্টৰ কাৰণে কি কি ডিউটি আৰু ৰেছপনচিবিলিটি গোটেইকেইটাৰ বিষয়ে আমি আলোচনা কৰিম, ঠিক আছে? সেইটো ভিডিঅ'টো চাই থাকিব। প্ৰথম কথাটো হ'ল আমি পষ্টবিলাক চাই লওঁ আগতে। এপিএছচি পাছ কৰাৰ পিছত আপুনি কি কি অফিচাৰ হ'ব পাৰিব, কি কি পষ্টত চাকৰি পাব, ঠিক আছে? প্ৰথমৰ পৰা আৰম্ভ কৰি দিওঁ। প্ৰথমটো হ'ল আসাম চিভিল ছাৰ্ভিচ, আমি এচিএছ বুলি ক'ব পাৰোঁ, এচিএছ অফিচাৰ, ঠিক আছে? দ্য আসাম লেণ্ড এণ্ড ৰেভেনিউ ছাৰ্ভিচ, দ্য আসাম পুলিচ ছাৰ্ভিচ এপিএছ বুলি আমি কওঁ, লেবাৰ অফিচাৰ হ'ব পাৰিব, ছুপাৰটেণ্ডেণ্ট অফ টেক্সেছ, ছুপাৰটেণ্ডেণ্ট অফ এক্সাইজ। আমি পিছত গোটেইকেইটাৰে কি কি ডিউটি ৰেছপনচিবিলিটি হ'ব চাকৰি পোৱাৰ পিছত এই সকলোবিলাক আলোচনা কৰিম। প্ৰথমতে এইকেইটা চাই লওঁ। এচিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ অফ কোঅপাৰেটিভ ছচাইটিজ, ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰ বা ডিটিঅ' বুলি কওঁ, ইন্সপেক্টৰ অফ লেবাৰ, তাৰপিছত 10 নম্বৰত ইন্সপেক্টৰ অফ টেক্সেছ, ইন্সপেক্টৰ অফ এক্সাইজ, ছিনিয়ৰ ইন্সপেক্টৰ অডিটৰ অফ কোঅপাৰেটিভ ছচাইটি, এচিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ, ব্লক ডেভেলপমেণ্ট অফিচাৰ বা বিডিঅ', এক্সটেনশ্যন অফিচাৰ, ছাব ৰেজিষ্ট্ৰাৰ হল্লতা হৈ গ'ল, আৰু চিল ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ, তাৰপিছত ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজি, এচিষ্টেণ্ট মেনেজাৰ অফ ইণ্ডাষ্ট্ৰিজ, আৰু শেষত কি দিয়া আছে, এনি আদাৰ ছাৰ্ভিচ, আৰু কিবা ছাৰ্ভিচ বা কিবা পষ্ট ওলাব পাৰে ভৱিষ্যতৰ কাৰণে, ঠিক আছে? যদি চৰকাৰে বিচাৰে তেতিয়াহ'লে আৰু নতুন কিবাকিবি পষ্ট ইয়াতে এড হৈ যাব পাৰে। আৰু বৰ্তমানলৈকে কিমানটা পষ্ট আছে, 19টা। এই 19টা পষ্টত আপুনি বা ছাৰ্ভিচত আপুনি চাকৰি পাব যদি আপুনি এপিএছচি চিচিএ এক্সাম পাছ কৰে, কম্বাইন কম্পিটিটিভ এক্সাম, ঠিক আছে? যিটো প্ৰত্যেক বছৰে হয় নিয়মমতে, কিন্তু কৰোণাৰ কাৰণে যোৱাবাৰ অলপ লেট হৈছে, ঠিক আছে? এতিয়া 2022ত নটিফিকেশ্যন আহিব, বেছিদিন নাই, মই ভিডিঅ' বনাই দিম যেতিয়া নটিফিকেশ্যন আহে, সেইকাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব এপিএছচিৰ এইবিলাক পোৱাৰ কাৰণে। এতিয়া আমি চাম কোনটো পষ্টত আপুনি চাকৰি পালে বা কোনটো ছাৰ্ভিচ আপুনি পালে কি ডিউটি আৰু ৰেছপনচিবিলিটি হ'ব, ঠিক আছে? এতিয়া আমি পালোঁ যে টোটেল পষ্ট বৰ্তমানলৈকে 19টা, আৰু ভৱিষ্যতে চৰকাৰে যদি বিচাৰে তেতিয়াহ'লে এই পষ্টৰ সংখ্যা বাঢ়িব পাৰে, ঠিক আছে, এপিএছচিৰ আণ্ডাৰত। আৰু এটা কথা, প্ৰত্যেক বছৰে যে এক্সামবিলাক হয়, এই গোটেইকেইটা পষ্টৰ কাৰণে এক্সাম নহয়, ঠিক আছে? 7-8টামান পষ্টৰ কাৰণে এক্সাম পতা হয় বছৰি, য'ত ভেকেঞ্চি থাকে তাতে, য'ত খালী থাকে ডিপাৰ্টমেণ্টত সেই হিচাপে এক্সামটো পতা হয়। এই 19টা পষ্টৰে এক্সাম নহয় প্ৰত্যেকবাৰতে, ঠিক আছে? কেতিয়াবা 7টা, কেতিয়াবা 6টা পষ্টৰ কাৰণে, এনেকৈ এনেকৈ। আৰু কিমানটা খালী ভেকেঞ্চি থাকে, এপিএছচিত এইবাৰ যোৱাবাৰ 2020ত যে এক্সাম আছিল তাত 331টা ভেকেঞ্চি আছিল, এইবাৰ নতুনকৈ 700টামান হ'ব পাৰে, সেনেকৈ কম বেছি ভেকেঞ্চিৰ কাৰণে এই এপিএছচিয়ে এক্সাম পাতি থাকে, ঠিক আছে? কম্বাইন কম্পিটিটিভ এক্সাম চিচিই, ঠিক আছে? এতিয়া আমি ডিউটি আৰু ৰেছপনচিবিলিটি চাম গোটেইকেইটা ছাৰ্ভিচৰে বা গোটেইকেইটা পষ্টৰ। এচিএছ যদি আপুনি এচিএছ অফিচাৰ হয় তেতিয়াহ'লে আপোনাৰ কি কি হ'ব, ইয়াতে গোটেইকেইটা কাম আপুনি কিছুমান কাম আপুনি ছিনিয়ৰ হোৱাৰ পিছত কৰিব লাগিব, কিছুমান আপুনি জুনিয়ৰ হৈ থাকোঁতে কৰিব লাগিব, ঠিক আছে? কামবিলাক আপোনাৰ চেঞ্জ হৈ থাকিব, যেতিয়ালৈকে আপুনি ছিনিয়ৰ হয় তেতিয়া কামবিলাক ডাঙৰ ডাঙৰ কাম দিয়া হ'ব, আপোনাৰ ডাঙৰ ডাঙৰ ৰেংক পালে আপুনি ডাঙৰ ডাঙৰ কাম হ'ব, ঠিক আছে? সেনেকৈ এতিয়া আমি গোটেইকেইটা মিক্স কৰি ক'ম, ছিনিয়ৰ হওক বা জুনিয়ৰ হওক কি কি কাম হ'ব পাৰে আপোনাৰ এচিএছ অফিচাৰ হোৱাৰ পিছত। মেইনটেইনিং ল এণ্ড অৰ্ডাৰ, আপুনি যিটো এৰিয়াত আপুনি চাকৰি পাব সেই এৰিয়াটোৰ আপোনাৰ ল, আইন কানুন, অৰ্ডাৰ যিবিলাক থাকে, পাব্লিক অৰ্ডাৰ, সেইবিলাক মেইনটেইন কৰিব লাগিব আপুনি। সেইবিলাক মেইনটেইন কৰা আপুনি হেড অফিচাৰ হ'ব, ঠিক আছে? কালেকশ্যন অফ ৰেভেনিউ, ৰেভেনিউ কালেকশ্যনৰ আপুনি অফিচাৰ হ'ব, হেড হ'ব। ছুপাৰভাইজিং এক্সপেণ্ডিচাৰ, আপোনাৰ এৰিয়াত খৰচ, মানে চৰকাৰৰ পৰা পোৱা যিমানবিলাক ফাণ্ড আহে আপোনাৰ চৰকাৰৰ কামৰ কাৰণে, স্কুল কলেজ হওক বা যিকোনো হওক আপোনাৰ এৰিয়াত, সেইবিলাক আপুনি ছুপাৰভাইজ কৰিব লাগিব, ক'ত কেনেকৈ খৰচ হ'ল। পলিচি ফৰ্মুলেটিং, আপোনাৰ এৰিয়াত কি কি পলিচি আহিলে জনসাধাৰণৰ ভাল হ'ব, চৰকাৰৰ ভাল হ'ব, এইবিলাক বিষয়ে আপুনি মিনিষ্টাৰ বা মন্ত্ৰীবিলাকক আপুনি উপদেশ দিব লাগিব, আপুনি মিনিষ্টাৰবিলাকক ক'ব লাগিব কি কি বস্তু হ'লে জনসাধাৰণৰ কাৰণে ভাল হ'ব, এইবিলাক কাম আপোনাক দিয়া হয়, ঠিক আছে? তাৰপিছত এ এল আৰ এছ অফিচাৰ হ'লে আপোনাৰ কি কি ডিউটি ৰেছপনচিবিলিটি হ'ব, ৰেছপনচিবল ফৰ টেক্স কালেকশ্যন, মেইন টেক্স কালেকশ্যনটো হ'ল মেইন কাম ইয়াৰে, টেক্স কালেকশ্যনৰ আপুনি হেড হ'ব, ঠিক আছে? সেই এৰিয়াটোৰ আপোনাৰ যোনটো এৰিয়াত আপোনাৰ চাকৰি হ'ব। ছুপাৰভাইজ ৰেভেনিউ ডিপাৰ্টমেণ্ট, ৰেভেনিউ ডিপাৰ্টমেণ্টৰ আপোনাক ছুপাৰভাইজাৰ বনাই দিয়া হ'ব, মানে ডাঙৰ অফিচাৰ বনাই দিয়া হ'ব। তাৰপিছত এপিএছ যদি হয় আপুনি আসাম পুলিচ ছাৰ্ভিচ অফিচাৰ যেতিয়া হ'ব, তেতিয়া কি কি হ'ব কাম, মেইনটেইন পাব্লিক পিচ, মেইনটেইন পাব্লিক অৰ্ডাৰ, ঠিক আছে? পিচ মানে শান্তি, অৰ্ডাৰ মানে পাব্লিক অৰ্ডাৰ, যিবিলাক আমি পাব্লিকে মানি ল'ব লাগে চৰকাৰৰ পৰা দিয়া হয়, সেইবিলাক মেইনটেইন কৰি ৰাখিব লাগিব, কোনে মানিছে কোনে মানা নাই এইবিলাক কোনে চাব, এপিএছ অফিচাৰে। ক্ৰাইম প্ৰিভেনশ্যন, ক্ৰাইম মানে যিবিলাক আমাৰ সন্ত্ৰাস হয় বা যিবিলাক বেয়া বেয়া কাম হয় সমাজত,
সেইবিলাক প্ৰিভেণ্ট কৰিব লাগিব, বাধা দিব লাগিব, এইবিলাক কাম আই পি এছ অফিচাৰলৈ। আৰু কি কি আছে, ইনভেষ্টিগেশ্যন, ইনভেষ্টিগেশ্যন কৰিব লাগিব আপুনি কিবা যদি হয় আপোনাৰ এৰিয়াত, যোনটো এৰিয়াত আপোনাৰ চাকৰি হয়, ভি আই পি চিকিউৰিটি, ভি আই পি, ভি ভি আই পি যিবিলাক আছে তেওঁলোকৰ সুৰক্ষা, কাৰ ৰেচপনচিবিলিটি, এ পি এছ অফিচাৰৰ, কাউণ্টাৰ টেৰৰিজিম, সন্ত্ৰাসৰ বিৰুদ্ধে আমি কি কৰিব লাগিব, ইনভেষ্টিগেশ্যন কৰিব লাগিব, তেওঁলোকক ধৰি বান্ধি জেলত নিব লাগিব, শাস্তি দিব লাগিব, এইবিলাক কাম কাৰ থাকে, এ পি এছ অফিচাৰৰ। টেকলিং ড্ৰাগ স্মাগলিং, ড্ৰাগ স্মাগলিং এইবিলাকৰ ওপৰত আপুনি ইনভেষ্টিগেশ্যন কৰিব লাগিব, একশ্যন ল'ব লাগিব, ঠিক আছে। তাৰপিছত লেবাৰ অফিচাৰ যদি আপুনি হয়, তেতিয়া কি ডিউটি এণ্ড ৰেচপনচিবিলিটি হ'ব, টু ইমপ্লিমেণ্ট এণ্ড প্ৰভিজন অফ লেবাৰ ল, লেবাৰ ল আপুনি ইমপ্লিমেণ্ট কৰিব লাগিব, প্ৰভিজন কৰিব লাগিব, ঠিক আছে। টু প্ৰভাইড ৱেলফেয়াৰ বেনিফিট টু ৱৰ্কাৰ্ছ এংগেজ ইন কনষ্ট্ৰাকশ্যন, ঠিক আছে। এইবিলাক চৰকাৰী কামত যিবিলাক লেবাৰে কাম কৰে, যিবিলাক ৱৰ্কাৰে কাম কৰে, তেওঁলোকৰ ৱেলফেয়াৰ চাব লাগিব, ভাল ভাল কিছুমান চাব লাগিব, তেওঁলোকৰ বেনিফিট চাব লাগিব, এইবিলাক কাম কাৰ থাকে, লেবাৰ অফিচাৰ, ঠিক আছে। তেওঁৰ আণ্ডাৰত যিবিলাক ৱৰ্কাৰ থাকে তেওঁলোকক চাব লাগিব। ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্স, টেক্স এই অফিচাৰলৈ আপোনাৰ কি কাম হ'ব, এই টেক্স ৰিলেটেড কিবা কিবি ডিপাৰ্টমেণ্ট যে আছে সেইবিলাকৰ আপোনাক হেড কৰি দিয়া হ'ব, হেড অফিচাৰ, টেক্সৰ বিষয়ে আপুনি চাব লাগিব, ঠিক আছে। কোনে টেক্স দিছে, ক'ৰ পৰা কিমান টেক্স আহিছে, এইবিলাক চাব লাগিব। ইনস্পেক্টৰ অফ লেবাৰ হ'লে আপুনি কি কি ডিউটি কৰিব লাগিব, প্ৰটেকশ্যন অফ ৱৰ্কাৰ্ছ, ঠিক আছে, ছাপ্লাই টেকনিকেল ইনফৰমেশ্যন, এইবিলাক আপোনাৰ ডিউটি ৰেচপনচিবিলিটি হ'ব। বি ডি অ' অফিচাৰ হ'লে, ব্লক ডেভেলপমেণ্ট অফিচাৰ হ'লে আপোনাৰ কি কি ডিউটি হ'ব, টু এডুকেট পঞ্চায়ত সমিতি, বহুতটা পঞ্চায়তৰ মান লগ লাগি কি হয়, এটা ব্লক হয়, ঠিক আছে, ব্লকৰ আপুনি বি ডি অ' হ'ব, ব্লকৰ হেড হ'ব আপুনি, ঠিক আছে। এক্সিকিউশ্যন অফ কনষ্ট্ৰাকশ্যন প্লেনিং অফ ব্লকছ, ঠিক আছে, আপোনাৰ ব্লকত যিমানবিলাক কাম কাজ হ'ব সেইবিলাকৰ আপুনি হেড হ'ব, ব্লক ডেভেলপমেণ্ট অফিচাৰ। এতিয়া আৰু কেইটামান ৰৈ গ'ল, সেইকেইটা কৈ লওঁ, সেইকেইটা তাতে সৰুকৈ লিখা আছে। তাৰপিছত কি কি ৰৈ গৈছিল, ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্স, এইটো টেক্স ৰিলেটেড, টেক্সৰ যিবিলাক বস্তু থাকিব, চৰকাৰৰ টেক্সবিলাক কোনে দিছে, কোনে দিয়া নাই, কোনে কিমান দিলে, এইবিলাকৰ চোৱা চিতাৰ হেড কোন হ'ব, ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্স, ঠিক আছে। তাৰপিছত ছুপাৰিণ্টেণ্ডেণ্ট অফ এক্সাইজ, ঠিক আছে, কাষ্টম ডিউটি, এইবিলাকো টেক্সৰ, টেক্সৰ নিচিনাই বস্তু, টেক্সে হয়, কাষ্টম ডিউটি লাগে, কাষ্টম কিবা কিবি চাৰ্ভিচ টেক্স লাগে, যিবিলাক সামগ্ৰী আমাৰ দেশৰ পৰা বাহিৰত যায় বা কিছুমান সামগ্ৰী আমাৰ বেলেগ ৰাজ্যৰ পৰা আমাৰ ৰাজ্যত আহে, ঠিক আছে, দেশৰ কথা নহয় ইয়াতে, আচলতে ৰাজ্যৰ বাহিৰত বা ৰাজ্যৰ পৰা, বেলেগ ৰাজ্যৰ পৰা আমাৰ ৰাজ্যৰ ভিতৰত আহা, এই বস্তুবিলাকৰ ওপৰত কাষ্টম ল'ব লাগিব, চাৰ্ভিচ টেক্স ল'ব লাগিব, এইবিলাক কোনে হেড হ'ব, এইবিলাকৰ ছুপাৰিণ্টেণ্ডেণ্ট অফ এক্সাইজ, ঠিক আছে। তাৰপিছত এচিষ্টেণ্ট ৰেজিষ্টাৰ অফ কোঅপাৰেটিভ ছ'চাইটি, তেওঁৰ কাম কি হ'ব, এনচিয়'ৰ প্ৰপাৰ ইনভেষ্টমেণ্ট অফ ফাণ্ড বাই কোঅপাৰেটিভ ছ'চাইটি, কোঅপাৰেটিভ ছ'চাইটিৰ, ঠিক আছে, দ্বাৰা যিবিলাক ফাণ্ড আহে বা চৰকাৰৰ পৰা তেওঁলোকৰ কাৰণে যিবিলাক ফাণ্ড আহে, এইবিলাক প্ৰপাৰ আপোনাৰ ইনভেষ্টমেণ্ট হৈছেনে নাই, এইবিলাক আপুনি চাব লাগিব, ঠিক আছে। তাৰপিছত ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰৰ কাম কি, কোনে লাইচেঞ্চ পাব লাগে, কোনে লাইচেঞ্চ পাব নালাগে, ঠিক আছে, গাড়ীৰ দোকান খুলিব কোনে পাৰিব, কোনে নোৱাৰিব, কাক পাৰ্মিশ্যন দিয়া হ'ব, লাইচেঞ্চ দিয়া হ'ব, এই সকলোবিলাকৰ হেড কোন হ'ব, ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰ সেই ডিষ্ট্ৰিক্টখনত, ঠিক আছে। ইনস্পেক্টৰ অফ লেবাৰ চাই দিলোঁ আমি অলৰেডি, তাৰপিছত আৰু কি কি থাকিল, ইনস্পেক্টৰ অফ টেক্স, এইটোও টেক্সৰ ৰিলেটেড হয়, এইটো কিন্তু ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্সৰ আণ্ডাৰত আহিব। ইনস্পেক্টৰ অফ এক্সাইজ, এইটো এক্সাইজ, ছুপাৰিণ্টেণ্ডেণ্ট অফ এক্সাইজ আমি চাইছিলোঁ যে তেওঁৰ আণ্ডাৰতে এইটো পষ্ট আহিব, এইটো অলপ জুনিয়ৰ হয়, সেইটো ছিনিয়ৰ হয়। তাৰপিছত ছিনিয়ৰ ইনস্পেক্টৰ অডিটৰ অফ কোঅপাৰেটিভ ছ'চাইটি, কোঅপাৰেটিভ ছ'চাইটিৰ এইবিলাক অডিটৰ, অডিটৰ মানে ক'ত কিমান খৰচ হ'ল চৰকাৰী বস্তু, চৰকাৰী ফাণ্ডবিলাক, যে চৰকাৰী পইচা বা বস্তু হওক, ক'ত কিমান খৰচ হ'ল এইবিলাক হিচাপ নিকাচ কৰে, তাকে অডিটৰ বুলি কোৱা হয়, এইবিলাক কাম থাকিব। এচিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ, তেওঁ কি কৰিব, তেওঁ যোনটো এৰিয়াত চাকৰি হ'ব সেই এৰিয়াটোত এমপ্লয়মেণ্ট, মানে কোনে চাকৰি পাইছে, কোনে পোৱা নাই, কাৰ কি প্ৰব্লেম হৈ আছে, কাৰ চাকৰি, এইবিলাক কাৰ কেৰিয়াৰ কেনেকৈ কেনেকৈ ভাল কৰিব পাৰি, তাৰপিছত চাকৰি পোৱাৰ পিছত ট্ৰেইনিং ক'ত দিয়া হ'ব, কেনেকৈ ট্ৰেইনিং দিয়া হ'ব সেই বস্তুৰ কাৰণে, এইবিলাক, এইবিলাকৰ হেড কোন হ'ব, এচিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ, ঠিক আছে। তাৰপিছত বি ডি অ' ব্লক ডেভেলপ কৰিছোঁ, এক্সটেনশ্যন অফিচাৰ, তেওঁৰ কাম হ'ব এডুকেশ্যন ফিল্ডত কাম হ'ব, তেওঁৰ এডুকেশ্যনৰ কিছুমান ডাঙৰ ডাঙৰ পষ্টত তেওঁ চাকৰি পাব, ঠিক আছে, কিছুমান নতুন নতুন টেকন'লজি এডুকেশ্যনৰ ক্ষেত্ৰত আনা, এইবিলাক কাম থাকিব তেওঁৰ, এইবিলাক কাম চোৱা চিতা কৰিব লাগিব তেওঁ, ঠিক আছে। তাৰপিছত ছাব ৰেজিষ্ট্ৰাৰৰ কাম কি হ'ব, প্ৰপাৰ্টি, মাটি বাৰীৰ সম্পৰ্কত, সম্পৰ্কৰ যিবিলাক কাম থাকে চৰকাৰী, চৰকাৰৰ সেইবিলাক ডাঙৰ ডাঙৰ পষ্টৰ কাৰণে ডিপাৰ্টমেণ্টৰ হেড অফিচাৰ আপুনি হ'ব পাৰিব। প্ৰপাৰ্টি ৰেজিষ্ট্ৰেশ্যন, কাৰ মাটি কাৰ নামত আছে, এইবিলাক চোৱা চিতা
ঠিক আছে, সব ঠিকে আছে নে নাই, এইবিলাক স্কিল ডেভেলপমেন্ট প্ৰজেক্ট অফিচাৰ, এইটো ল'ৰা ছোৱালীৰ হেল্থৰ এডুকেশ্যনৰ এইবিলাক ক্ষেত্ৰত তেওঁ এটা পদ দিয়া হ'ব সেইবিলাক ডিপাৰ্টমেণ্টৰ, ঠিক আছে। ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজি, এইটো কি ডিপাৰ্টমেণ্টৰ হয়, ইণ্টাৰষ্টেট আমাৰ ৰাজ্যবিলাকৰ এখন ৰাজ্যৰ পৰা সেইখন ৰাজ্যৰ ভিতৰত যিবিলাক বস্তু আনা নিয়া হয় সেইবিলাক বস্তু মানে চৰকাৰী বস্তু, ঠিক আছে, সেইবিলাকৰ ওজন ঠিকে আছেনে, সেইবিলাকৰ জোখ মাখ ঠিকে আছেনে নাই, সেইবিলাক চোৱাচিতা কোনে কৰিব, ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজি, ঠিক আছে। তাৰপিছত এছিষ্টেণ্ট মেনেজাৰ অফ ইণ্ডাষ্ট্ৰী, তেওঁ এছিষ্ট মেনেজাৰক তেওঁ কি কৰিব, মেনেজাৰক, ইণ্ডাষ্ট্ৰীৰ মেনেজাৰক তেওঁ সহায় কৰিব, এছিষ্ট কৰিব, ঠিক আছে। আজিৰ কাৰণে এইখিনিয়ে, ভিডিঅ'টো ভাল লাগে লাইক কৰিব, আৰু এ পি এছ চিৰ বিষয়ে যিবিলাক নটিফিকেশ্যন আহে বা যিবিলাক ইম্পৰ্টেণ্ট কথা, যিবিলাক ইম্পৰ্টেণ্ট ক্লাছ থাকে এইবিলাক মোৰ ভিডিঅ'ত পাই থাকিব আপুনি, তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে। আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ।